পলিয়া বৰৰ জখল বন্ধা নিশা এছটিএফৰ অভিযান অভিযানত আটক কৰা হৈছে পাঁচটা চোৰাং সৰবৰাহকাৰী লোকেজনৰ পৰা উদ্ধাৰ হাতীৰ দাঁত গঁড়ৰ খৰ্গ হৰিণাৰ শিং সহ বনৰ দেহৰ অংশ আটক গফৰ কুৰেচি ৱাকিল কুৰেচি সাইফুল ইছলাম আৰু উজ্জ্বল বৰাৰ লগতে এই শৰ্মা আৰু পুনৰবাৰ জনাইছো কলিয়াপৰত এই অভিযানত আটক কৰা হৈছে পাঁচটা চোৰাং সৰবৰাহকাৰী এছটিএফে এয়া অভিযান চলাইছিল আৰু য'ত লোককেইজনৰ পৰা উদ্ধাৰ কৰা হৈছে হাতীৰ দাঁত গঁড়ৰ খৰ্গ হৰিণাৰ শিংসহ বনৰ দেহৰ অংশ